So আজিৰ এই ভিডিঅ'টোত তোমালোকক মই সায়েন্সৰ চেপ্টাৰ 1 টো পঢ়াই দিম আৰু চেপ্টাৰ 1 টো কমপ্লিট এটা ভিডিঅ'তে থাকিব আৰু এটো ফৰ ইংলিশ মিডিয়াম ষ্টুডেন্টছ হয় ইংলিশ মিডিয়ামৰ বাবে আৰু আসামিজ মিডিয়ামৰ বাবে যদি তোমালোকে চাব বিচাৰা ডেসক্ৰিপচনত ভিডিঅ'টোৰ লিংক থাকিব মানে সেম ভিডিঅ' হেতু চাই লবা আজিৰ ভিডিঅ'টোত আমি সায়েন্সৰ চেপ্টাৰ 1 যোনটো কেমিক্যাল ইকুৱেচন আছিল কেমিক্যাল ৰিঅ্যাকশনছ হেখিনি বস্তু আমি ডিসকাস কৰিম গতিকে তোমালোকে নিজৰ নিজৰ নোটবুক উলিয়াই লোৱা ধুনিয়াকে আৰু যি কম সব লিখি যাবা এতিয়াৰ পৰাই যদি তোমালোকে মই যি কম লিখি যোৱা পিছত তেতিয়া তোমালোকৰ পৰীক্ষাৰ সময়ত সুবিধা হ'ব হেখিনি ৰিভাইজ কৰি ললেই হ'ল এটা প্ৰথম আমি কেমিক্যাল আমি কি বিষয় পঢ়িম কেমিক্যাল ৰিঅ্যাকশন এটা কেমিক্যাল ৰিঅ্যাকশন এটা কেতিয়া হয় হেতু ফাৰ্স্ট জানিব লাগিব মানে কি ফেক্টৰৰ ওপৰত ডিপেন্ড কৰে কি ফেক্টৰ লাগে তো তাৰ ভিতৰত ফাৰ্স্ট ফেক্টৰটো হ'ল চেঞ্জ ইন ষ্টেট এটো এইকেইটা পইণ্ট লিখি লবা এনেকে লিখিবা ফেক্টৰছ এফেক্টিং কেমিক্যাল ৰিঅ্যাকশন বা এনেকৈ লিখিব পাৰা to determine whether a chemical reaction has taken place এই চাৰিটা ফেক্টৰ লাগে চেঞ্জ ইন ষ্টেট এটা ইয়াৰ মিনিংটো হ'ল মানে লাইক আমাৰ হাতত H2O লিকুইডত আছে L মানে লিকুইড এটো যদি আমি হিট দিও হিট দিলে এই বস্তুটো কি হৈ যাব পানীটো গ্যাস হৈ যাব সো গ্যাসিয়াছত গুচি গল সো কি হ'ল মানে তাৰ মানে লিকুইড ষ্টেটত আছিল এটো গ্যাস ষ্টেটত গুচি গল এটো হ'ল চেঞ্জ ইন ষ্টেট সিমিলাৰলি চেঞ্জ ইন কালাৰ হ'ব পাৰে মানে কিবা এটা ধৰা প্ৰডাক্টৰ যদি কালাৰ কিবা ব্লু আছিল কেমিক্যাল ইকুৱেচন গতি হেতু ধৰা ৰেড হৈ গল কালাৰটো চেঞ্জ হ'ল দ্যাট মিন্স কেমিক্যাল ৰিঅ্যাকশন হৈছে লাইক দ্যাট ইভলিউশন অফ গ্যাস হৈছে এন্ড চেঞ্জ ইন টেম্পাৰেচাৰ হ'ব পাৰে ধৰা কিবা এটা ৰিঅ্যাকশনত টেম্পাৰেচাৰ ইভলভ হয় তাৰ মানে টেম্পাৰেচাৰ বাঢ়ি যায় বা টেম্পাৰেচাৰ কমিও যাব পাৰে সো if চাৰিটা ফেক্টৰৰ ওপৰত ডিপেন্ড কৰে কেমিক্যাল ৰিঅ্যাকশন এটা হৈছে নে নাই সো এটা মেইন পইণ্ট ইয়াৰ পিছত তোমালোকে কেমিক্যাল ৰিঅ্যাকশন ওয়াৰ্ড ইকুৱেচন কেনেকৈ লিখে জানিব লাগিব ওয়াৰ্ড ইকুৱেচন এটো বেলেগ একো নাই জাস্ট যি ৰিঅ্যাকশন আছে হেতু ৰিঅ্যাকটেন্ট আৰু প্ৰডাক্ট ওয়াৰ্ডত লিখি দিয়ে এটা ফাৰ্স্ট ৰিঅ্যাকটেন্ট কি হয় হেতু জানিব লাগিব আৰু প্ৰডাক্ট কি হয় হেতু জানিব লাগিব এতিয়া এই ইকুৱেচনটো ওয়াৰ্ড ইকুৱেচন বুলি কয় মানে এইবিলাক ওয়াৰ্ডত লিখিছো আমি সিম্বল লিখা নাই এতিয়া ইয়াত ৰিঅ্যাকটেন্ট কি আছে ম্যাগনেসিয়াম আৰু অক্সিজেন যোন দুটা বস্তু ৰিঅ্যাক্ট হৈছে গতিকে এই দুটাক ৰিঅ্যাকটেন্ট বোলা হয় লাইক দ্যাট ম্যাগনেসিয়াম অক্সাইড ফৰ্ম হৈছে সো এটোক বোলা হয় প্ৰডাক্ট সো ৰিঅ্যাকটেন্ট আৰু প্ৰডাক্ট কি হয় গম পালা ৰিঅ্যাকটেন্ট মানে যোনটোৱে ৰিঅ্যাকশন কৰে যোনটোৱে বিক্ৰিয়াটো কৰে আৰু প্ৰডাক্ট মানে যোনটো ফৰ্ম হয় সো ইয়াত ৰিঅ্যাকটেন্ট কি আছে ম্যাগনেসিয়াম এন্ড অক্সিজেন এন্ড প্ৰডাক্ট ইজ ম্যাগনেসিয়াম অক্সাইড ইয়াৰ পিছত এটো মোস্ট ইম্পৰ্টেন্ট এটা কোৱেশ্চন আহে ইয়াৰ পৰা এনেকৈ আহিব পাৰে যে why should we balance a chemical reaction এটো সো ইয়াত ম্যাগনেসিয়াম এন্ড অক্সিজেন আছে ইফালে ম্যাগনেসিয়াম অক্সাইড ফৰ্ম হৈছে এটো যদি আমি সিম্বলত লিখো ম্যাগনেসিয়ামৰ সিম্বল Mg কোনবাই যদি কেমিক্যাল ফৰ্মুলা লিখিব নাজানা লাষ্ট ভিডিঅটোত মই কোৱা আছে হেতু চাই লোৱা ডেসক্ৰিপচনত লিংক আছে ম্যাগনেসিয়াম আৰু অক্সিজেনৰ কাৰণে Mg আৰু অক্সিজেনৰ কাৰণে O2 এফালে ম্যাগনেসিয়াম অক্সাইড ইয়াৰ ফৰ্মুলা হ'ল MgO হৈ গল এটা এটো ব্যালেন্স হৈ থকা নাই সো ব্যালেন্স মানে কি তোমালোকে নাজানা এতিয়ালৈকে এটাটো কেনেকৈ চাবা ফাৰ্স্ট এই বস্তুটো পঢ়ি লোৱা ৰিকল দা ল অফ কনজাৰভেশ্যন অফ মাছ দ্যাট ইউ ষ্টাডিড ইন ক্লাছ 9 mass can neither be created nor be destroyed in a chemical reaction মানে এটা ল অফ কনজাৰভেশ্যন অফ মাছ আছিল যাৰ মতে mass can neither be created nor be destroyed সো হেতু কাৰণে কি হ'ব তোমালোকে যদি কোৱেশ্চনটো আহে এটো why should we balance a chemical reaction ফাৰ্স্ট এখিনি লিখি লবা according to the law of conservation of mass can neither be created nor be destroyed in a chemical reaction হৈ গল তাৰ পিছত কি লিখিবা in other words the number of atoms of each element remains the same before and after a chemical reaction hence we need to balance a skeletal chemical equation মানে chemical equation টো ব্যালেন্স কৰিব লাগে কিয় law of conservation of mass কি কৈছে যে এটা ৰিঅ্যাকশনত এফালে যিমান মাছ থাকিব টোটাল এফালেও সিমানে থাকিব লাগিব তেতিয়াহে ৰিঅ্যাকশনটো হ'ব পাৰিব আৰু হেতু কৰিব কাৰণে আমি কি কৰিব লাগিব এফালে যিমান এটম আছে সব সমান হ'ব লাগিব আৰু তাৰ কাৰণে কি কৰিব লাগে ব্যালেন্স কৰিব লাগে এটা ইয়াত চোৱা ইয়াত অক্সিজেন দুটা আছে এফালে এটা আছে গতিকে আমি দুইটা বস্তু ব্যালেন্স কৰিব লাগিব সো ব্যালেন্স কেনেকৈ কৰে ইয়াৰ নেক্সট স্লাইডটোত চাবা তোমালোকে ব্যালেন্স কেনেকৈ কৰে
এটা আমি ব্যালেন্স কেনেকৈ কৰে হেতু শিকিব লাগিব Fe2O Fe3O4 আৰু H2 এটো এটা ব্যালেন্স নাই ব্যালেন্স হৈ আছে নে কেনেকৈ গম পাবা ইয়াত চোৱা ফেৰাছ তিনটা আছে ফেৰাছ মানে আইৰন তিনটা আছে আৰু এফালে অকল এটা আছে সো ব্যালেন্স নাই হোৱা আমি ব্যালেন্স কৰিব লাগিব ফাৰ্স্ট মই লিখি লৈছো Fe H2O এফালে Fe3O4 plus H2 এটা ব্যালেন্স কৰিবৰ কাৰণে ফাৰ্স্ট কি কৰিবা এনেকুৱা এটা তোমালোকে ৰিএক্টেন্ট বা প্ৰডাক্ট চোৱা য'ত সবতকৈ বেছি এটম আছে সবতকৈ বেছি এটম ইয়াৰ ভিতৰত সবতকৈ বেছি এটম এটোতে আছে গতিকে এটোতে ধৰা ফাৰ্স্ট কি কৰিবা চোৱা ইয়াত Fe3 আছে মানে ফেৰাছ তিনটা আছে এফালে Fe হৈ গ'ল ইয়াত চোৱা Fe3 মানে তিনটা আছে ইয়াত Fe অকল এটা আছে সো এফালে আমি তিনটা বনাই দিও হৈ গ'ল সো Fe কাম খতম ইয়াৰ পিছত অক্সিজেন ইয়াত চাৰিটা আছে এফালে এটা আছে অকল সো ইয়াটো 4 বনাই দিও অক্সিজেনৰ কাম খতম এতিয়া সো ইয়াত H2 হৈ গ'ল দুটা হৈ গ'ল ইয়াত H2 চাৰিটা হৈ গ'ল মানে টোটাল আঠটা হৈ গ'ল হাইড্ৰোজেন এফালে অকল দুটা আছে সো এফালে আমি আঠটা বনাম সো আঠটা বনাবৰ কাৰণে ইয়াত 4 দি দিম এটা ব্যালেন্স হৈ গ'ল তেনেকৈ কৰে আৰু কেইটামান দেখাই দিছো ইয়াত তোমালোকক বহুত দিয়া আছে কিতাপৰ কোৱেশ্চনে হয় সো মই ইয়াৰ গোটেইটা ব্যালেন্স কৰি দেখাই দিছো ফাৰ্স্ট আছে হাইড্ৰোজেন প্লাস ক্লোৰিন হাইড্ৰোজেন ক্লোৰাইড কি আছে H2 plus Cl2 HCl এটো ব্যালেন্স কৰিব লাগে এটা চোৱা হাইড্ৰোজেন দুটা ক্লোৰিন দুটা এফালে অকল হাইড্ৰোজেন এটা আৰু ক্লোৰিন এটা ইয়াৰ আগত যদি 2 বহাই দিও হৈ যাব ব্যালেন্স হৈ যাব ইয়াৰ পিছতে বেৰিয়াম ক্লোৰাইড প্লাস এলুমিনিয়াম সালফেট লিখি লৈছো ইয়াৰ পিছত আমি বাকি কেটা চাম গুটি কেটা তোমালোকক মই কৰাই দিম সো তোমালোকে চোৱা লাষ্ট নেক্সট কি আছিল বেৰিয়াম ক্লোৰাইড প্লাস এলুমিনিয়াম সালফেট সো লিখি লম বেৰিয়াম ক্লোৰাইড ফৰ্মুলাটো BaCl2 প্লাস এলুমিনিয়াম সালফেট Al2SO4 goes to কি আছে বেৰিয়াম সালফেট প্লাস এলুমিনিয়াম ক্লোৰাইড বেৰিয়াম সালফেট প্লাস এলুমিনিয়াম ক্লোৰাইড এটা আমি মিলাব লাগিব এটা সবতকৈ বেছি এটম থকা বস্তুটো চোৱা এটো Al2SO4 আছে ইয়াত BaSO4 আছে ইয়াত যদি চাও আমি এলুমিনিয়াম দুটা আছে ইয়াত হয়নে আৰু ইয়াত এলুমিনিয়াম এটা আছে সো ইয়াত যদি মই দুটা কৰি দিও হৈ গ'ল ইয়াত দুটা কৰাৰ লগে লগে এফালে ক্লোৰিন 3 দুগুণ 6টা হৈ গ'ল আৰু এফালে ক্লোৰিন দুটা আছে এফালে 3 কৰি দিলো ইয়াত 3 কৰাৰ লগে লগে বেৰিয়াম তিনটা হৈ গ'ল ইয়াত 3 কৰি দিলো সো 3SO4 ইয়াতো 3SO4 হৈ গ'ল সো মিলি গ'ল গুটেটা তেনেকৈ মিলাই ইয়াৰ পিছত 3 নম্বৰটো কৰাই দিছো কি আছে বেৰিয়াম ক্লোৰাইড এণ্ড সোডিয়াম সালফেট বেৰিয়াম ক্লোৰাইড সোডিয়াম সালফেট goes to কি আছে বেৰিয়াম সালফেট এণ্ড সোডিয়াম ক্লোৰাইড বেৰিয়াম সালফেট এণ্ড সোডিয়াম ক্লোৰাইড হৈ গ'ল এতিয়া আমি সবতকৈ বেছি এটম থকা বস্তুটো চাম এটো চাও Na2SO4 ইয়াত Na দুটা আছে এফালে Na এটা আছে সো এটো যদি 2 কৰি দিও 2 কৰি দিয়াৰ লগে লগে এফালে ক্লোৰিন দুটা হৈ গ'ল এফালে দুটা আছে এফালে বেৰিয়াম এটা আছে এফালে বেৰিয়াম এটা সব মিলি গ'ল তোমালোকে চাব পাৰা সব মিলি গৈছে এতিয়া ইয়াৰ পিছত sodium hydroxide solution reacts with hydrochloric acid to produce sodium chloride and water কি কৈছে মানে sodium hydroxide NaOH plus HCl goes to sodium chloride with water sodium chloride with water আচ্ছা এইবিলাকত তোমালোকক উইথ স্টেট সিম্বলও দিয়া আছে মানে স্টেট সিম্বল বিলাকো দিব লাগিব সো যেতিয়া তোমালোকক সলিউশনস বুলি দিয়া থাকে তেতিয়া তাত AQ লিখিব লাগে AQ ঠিক আছে এনে নরমালি রিঅ্যাকশন বিলাক লিখিব দিলে স্টেট সিম্বল নিদিলেও হল কিন্তু যদি এনেকে কৈ দিয়ে তেতিয়া দিব লাগিব সোডিয়াম সালফেট ইন ওয়াটাৰ সো মানে এটো AQ মানে aqueous gives insoluble barium sulfate insoluble মানে এটো সলিড হ'ব লাগিব সো এটো S তাৰপিছতে n solution of sodium chloride সো এটো সলিউশন তাৰ মানে AQ ঠিক তেনেকে একেটা কি আছে
সলিউশন এটো সলিউশন সেই গোটেইবিলাক একিউ আৰু ওয়াটাৰ অবভিয়াসলি লিকুইড হ'ব হৈ গ'ল এতিয়া তুমি মিলি আছে নাই চাব পাৰা যদি তোমালোকে মিলাইছা সব মিলি আছে ইয়াত হাইড্ৰোজেন এটা এটা দুটা এফালে দুটা বাকিবিলাকো হিসাব কৰিলে মিলি আছে এনেকৈ বস্তুবোৰ সলভ কৰে মানে তোমালোকে বেলেন্স কৰে কেমিক্যাল ইকুৱেচন বিলাক তো বাকি আৰু এক্সাম্পল দি থাকিম পিছত তো এতিয়া আমি নেক্সট টপিকটো আগবাঢ়িছো এটো আছে টাইপস অফ কেমিক্যাল ৰিঅ্যাকশন ফাৰ্স্ট টাইপটো হ'ল কম্বিনেশন কম্বিনেশন ওয়ার্ডটো মিনিং হ'ল কম্বাইন হোৱা তাৰ মানে দুটা বা তিনটা ৰিঅ্যাক্টেন্ট কম্বাইন হৈছে আৰু কম্বাইন হৈ অনলি ওয়ান প্ৰডাক্ট ফৰ্ম হয় মানে গোটেই তিনটা ৰিঅ্যাক্টেন্ট কম্বাইন হৈ পেলাই এটা প্ৰডাক্ট হৈ গ'ল এটো কি বুলি কোৱা হয় কম্বিনেশন ৰিঅ্যাকশন সো ইয়াৰ যদি ডেফিনেশনটো লিখিব কয় তোমালোকে এটো লিখিবা such a reaction in which a single product is formed from two or more reactants is known as combination reaction এটো লিখি দিবা ডেফিনেশন তাৰপিছতে ইয়াত এক্সাম্পল দিব দিলে ফৰ এক্সাম্পল এটো হ'ব পাৰে ক্যালসিয়াম অক্সাইড প্লাস H2O দুটা ৰিঅ্যাক্টেন্ট আছে মিলি পেলাই ক্যালসিয়াম হাইড্ৰক্সাইড ফৰ্ম হৈছে তো তোমালোকে এটো ৰিঅ্যাকশন এক্সাম্পলত দিব পাৰা কি হয় কম্বিনেশন ৰিঅ্যাকশন In this reaction, calcium oxide and water combine to form a single product, calcium hydroxide. So this reaction is called combination reaction. ইয়াত আৰু দুটা বস্তু মনত ৰাখিবা কুইক লাইম আৰু স্লেগ লাইম পৰীক্ষাত কেতিয়াবা ইয়াৰ সিম্বল লিখিব আহিব পাৰে কুইক লাইম লিখি থৈ দিবা CaO আৰু স্লেগ লাইম CaOH2 মানে ক্যালসিয়াম অক্সাইডক কুইক লাইম আৰু ক্যালসিয়াম হাইড্ৰক্সাইডক স্লেগ লাইম বুলি কয় আৰু দুটামান কম্বিনেশন ৰিঅ্যাকশন এক্সাম্পল দি দিছে আৰু যদি আহে একেটা লিখি দিব পাৰা এই ৰিঅ্যাকশনটো মনত ৰাখিবা এটো হ'ল ৰেসপিৰেশন ৰিঅ্যাকশন এটো বিষয়ে তোমালোকে চেপ্টাৰ নম্বৰ 6 টোত পাবা কিন্তু এই চেপ্টাৰটোত হলো এই ৰিঅ্যাকশনটো মনত ৰাখিব লাগে ৰেসপিৰেশন ৰিঅ্যাকশন বুলি কয় ফাৰ্স্ট কি হৈছে এটো গ্লুকোজ সো গ্লুকোজৰ সিম্বলটো মনত ৰাখিবা এক্সট্ৰাকে লিখি থবা C6H12O6 মনত ৰাখিব লাগিব plus 6O2 goes to 6CO2 6H2O plus energy so example এটো আহিব পাৰে যে ৰেসপিৰেশন ৰিঅ্যাকশন কি হয় so এটো বস্তু মনত ৰাখিবা ইয়াৰ পিছতে তোমালোকে জানিব লাগিব ডিকম্পোজিশন ৰিঅ্যাকশন কম্বিনেশন ৰিঅ্যাকশনৰ উল্টা হয় ডিকম্পোজিশন কম্বিনেশনৰ উল্টা কি ডিকম্পোজিশন মানে ডিকম্পোজিশন মানে ডিকম্পোজ হৈছে বস্তুবোৰ ডিকম্পোজ ইয়াৰ যদি ডেফিনেশন লিখিব কয় এনেকৈ লিখিবা such reactions where one product one reactant decomposes in the presence of external factor মানে external factor হলেহে বস্তুটো ভাঙি যাব পাৰিব এনে বস্তু এটা নিজে নিজে ভাঙি একেটা ফৰ্ম হ'ব নোৱাৰে কিবা এটা external factor হ'ব লাগিব ইয়াত যেনেকৈ external factor হিট দিলে ভাঙি যায় so in the presence of external factor decomposes into two or more reactants are called decomposition reaction or eto eta hol example ইয়াৰ পিছত তোমালোকে জানিব লাগে যে ডিকম্পোজিশন ৰিঅ্যাকশন হিট দিলে হয় আকৌ ফাৰ্স্ট হিট দিলে হয় সেকেন্ড ইলেক্ট্ৰিসিটি দিলেও হয় থার্ড সানলাইট দিলেও হয় সো এই গোটেইকেইটাতে ডিকম্পোজিশন ৰিঅ্যাকশন হয় এটা পৰীক্ষাত আহিব পাৰে হিট দিলে কি হয় সানলাইট দিয়াৰ এক্সাম্পল সো হিট দিলে আৰু এটা আছে ইয়াত এটো এটা তোমালোকৰ ডিকম্পোজিশন ৰিঅ্যাকশন হয় ইয়াত হিট দি পেলাই হৈছে আমি এতিয়ালৈকে কুইক লাইম পঢ়িলো স্লেগ লাইম পঢ়িলো নেক্সট এটো লাইমস্টোন ইয়াৰ ফৰ্মুলাটো আহিব পাৰে লাইমস্টোন এটো হল ক্যালসিয়াম কাৰ্বনেট এটো লিখি থোৱা CaCO3
এইটো এটা এক্সাম্পল হ'ল ডিকম্পজিশ্যন ৰিয়েকশ্যন। ইয়াৰ পিছত কি কৈছিলোঁ, ছানলাইট দিলেও হয় ডিকম্প'জ। চ' ছানলাইটৰ কাৰণে 2AgCl goes to 2Ag plus Cl2. এইটো এটা ডিকম্পজিশ্যন ৰিয়েকশ্যন আৰু ইয়াত কিহৰ কাৰণে হৈছে, ছানলাইট। চ' এইটো মনত ৰাখিবা এক্সাম্পলটো। চ' আৰু ঠিক তেনেকৈ AgBr2 ছানলাইট দিলে হয়, এই ৰিয়েকশ্যনটো মনত ৰাখিবা। আৰু এটা এক্সামত কুৱেশ্যন আহিব পাৰে যে কেনেকুৱা ধৰণৰ ৰিয়েকশ্যন ব্লেক এণ্ড হোৱাইট ফটোগ্ৰাফীত ইউজ কৰে। সেইটো হ'ব দ্য এবভ ৰিয়েকশ্যনছ আৰ ইউজড ইন ব্লেক এণ্ড হোৱাইট ফটোগ্ৰাফী। কোনবোৰ ৰিয়েকশ্যন? এইকেইটা। AgBr ছানলাইট দিলে Ag আৰু Br2 হয়। আৰু এটা এইটো, এই দুটা ৰিয়েকশ্যন কিহত ইউজ হয়, ব্লেক এণ্ড হোৱাইট। এইটো বস্তু মনত ৰাখিবা, ব্লেক এণ্ড হোৱাইট ফটোগ্ৰাফী। ইয়াৰ পিছত আৰু এটা পইণ্ট লিখি ৰাখা, ৰিয়েকশ্যনছ ইন হুইচ এনাৰ্জি ইজ এবজৰ্বড আৰ ন'ন এজ এণ্ড'থাৰ্মিক ৰিয়েকশ্যন। মানে যিবিলাক ৰিয়েকশ্যনত এনাৰ্জিটো কি হয়, এবজৰ্ব কৰা হয়, সেইবিলাকক এণ্ড'থাৰ্মিক বোলা হয়। যেনেকৈ এইকেইটা ৰিয়েকশ্যন, ইয়াত ছানলাইটটো লাগিছে, ছানলাইটটো ইয়াত এবজৰ্ব হৈ গৈছে, চ' সেইটো কাৰণে এইটো এণ্ড'থাৰ্মিক ৰিয়েকশ্যন। ঠিক তেনেকৈ এইটো এণ্ড'থাৰ্মিক, এইটো এটা এণ্ড'থাৰ্মিক ৰিয়েকশ্যন। এক্সামত এণ্ড'থাৰ্মিক ৰিয়েকশ্যনৰ এক্সাম্পল আহিলে এইকেইটা দি দিবা। চ' ইয়াৰ পিছত তোমালোকে চোৱা, আমি কি জানিব লাগিব যে ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন কি হয়। ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন মানে ইয়াত মই এটা এক্সাম্পলৰ সৈতে বুজাই দিছোঁ। ইয়াত কি আছে, Fe plus CuSO4, FeSO4 আৰু Cu আহিছে। ইয়াত Feয়ে Cuক আঁতৰাই দিলে, এনেকৈ Fe আছিলে, তাৰপিছত CuSO4 আছিলে। এই CuSO4ত এই Fe আহি Cuক আঁতৰাই পঠাই দিলে আৰু Feও আহি Cuৰ জেগাত সোমাই গ'ল। ইয়াত চাব পাৰা তোমালোকে FeSO4 হ'ল, মানে ইয়াত CuSO4 আছিলে, কিন্তু Feটো Cuৰ জেগা লৈ ল'লে আৰু Cuক আঁতৰাই দিলে। চ' সেই তেনেকুৱা ৰিয়েকশ্যনক কয় ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন। আৰু ইয়াৰ আৰু এটা নাম আছে ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন। ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন এনেকৈ। চ' ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন যদি ডেফিনেশ্যন আহে এনেকৈ লিখিবা, ইন ছাচ ৰিয়েকশ্যনছ ৱেৰ ওৱান atom displaces another one element displaces or removes another element from its compound, তেনেকৈ লিখিবা। চ' আৰু কিছুমান এক্সাম্পল আছে। চ' এক্সাম্পল 2-3টা মনত ৰাখি ল'বা। এইটো এটা Zn plus CuSO4, ZnSO4 plus Cu। ইয়াতো জিংকে কপাৰক আঁতৰাই দিলে আৰু জিংকে ছালফেটৰ লগত লগ লাগি গ'ল আৰু Cuটো এক্সট্ৰা হৈ গ'ল। এইটো হ'ল ডিছপ্লেচমেণ্ট। ইয়াৰ পিছত ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন। আগৰটোত অকল এটা বস্তু ডিছপ্লেচ হৈছিলে যে Fe Cuক আঁতৰাই দিছে। ইয়াত ডিছপ্লেচমেণ্টটো দুবাৰ হয়। মানে এইটো এক্সাম্পল যদি চোৱা, Na2SO4 plus BaCl2, এইটো goes to BaSO4 plus NaCl। ইয়াত যদি চাওঁ আমি, ফাৰ্ষ্ট ছ'ডিয়ামে বেৰিয়ামৰ জেগা লৈ ল'লে, ত' ছ'ডিয়াম আৰু ক্লৰিন লগ লাগি ছ'ডিয়াম ক্লৰাইড হৈ গ'ল। তাৰপিছতে বেৰিয়ামে গৈ ছালফেটৰ লগত মিলি গ'ল, চ' বেৰিয়াম ছালফেট হৈ গ'ল। মানে দুবাৰ ডিছপ্লেচমেণ্ট হৈছে, এবাৰ ছ'ডিয়ামে বেৰিয়ামক আঁতৰাই দিছে, তাৰপিছতে এবাৰ বেৰিয়াম গৈ ছালফেটৰ লগত লগ লাগি গৈছে। চ' এইটো হ'ল ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন, য'ত মানে দুবাৰ ডিছপ্লেচ হয়। এই এক্সাম্পলটো মনত ৰাখিবা। আৰু লগতে প্ৰেচিপিটেশ্যন ৰিয়েকশ্যনছ কি হয়, য'ত প্ৰেচিপিটেড হয়। প্ৰেচিপিটেড মানে এনেকুৱা কিছুমান ছলিড হয় যোনবিলাক পানীত মিলি নাযায়, ৰখি যায়, সেইবিলাক প্ৰেচিপিটেড। চ' এনি ৰিয়েকশ্যনছ that produces a precipitate can be called a precipitation reaction। আৰু ইয়াৰ এক্সাম্পল আহিব পাৰে, এইটো এক্সাম্পল, এইটো মনত ৰাখি ল'বা। ত' এই বস্তুটো লিখি থৈ দিবা যে প্ৰেচিপিটেশ্যন ৰিয়েকশ্যন কি হয় আৰু তাৰ এক্সাম্পলটো। ইয়াৰ পিছত তোমালোকে অক্সিডেশ্যন এণ্ড ৰিডাকশ্যন ৰিয়েকশ্যন কি হয় জানিব লাগিব। অক্সিডেশ্যন মানে এডিশ্যন অফ অক্সিজেন, মনত ৰাখিবা। এনি ৰিয়েকশ্যনছ ৱেৰ এডিশ্যন অফ অক্সিজেন অৰ ৰিমুভেল অফ হাইড্ৰজেন অকাৰ্ছ। এই দুটাৰ ভিতৰত যিকোনো এটা হ'লে অক্সিডেশ্যন হয়। আৰু ৰিডাকশ্যনটো ইয়াৰ উল্টা। ৰিডাকশ্যন মানে ৰিমুভেল অফ অক্সিজেন অৰ
এডিশ্যন অফ হাইড্ৰজেন। চ' সেইটো হ'ব তেতিয়া ৰিডাকশ্যন। এতিয়া এইটো যদি চাওঁ, এইটো ৰিয়েকশ্যন Cu + O2 CuO হৈছে। ইয়াত মানে Cu কপাৰটো অক্সিডাইজ হৈছে, কপাৰৰ লগত অক্সিজেন যোগ হৈ গ'ল, কপাৰ অক্সাইড। চ' এইটো হৈ গ'ল অক্সিডেশ্যন। চ' চিমিলাৰলি এইটো ৰিয়েকশ্যনত যদি আমি চাওঁ, কপাৰৰ লগত Cu আছে, হিট দিলে Cu হৈছে। চ' মানে কি হ'ল, CuO আছিলে, ইয়াত Cu হ'ল, অক্সিজেনটো আঁতৰি গ'ল। চ' এই বস্তুটো কি হৈছে, ৰিডাকশ্যন হৈছে। এইটো অক্সিডেশ্যনৰ এক্সাম্পল আৰু এইটো ৰিডাকশ্যনৰ এক্সাম্পল। আৰু এনেকুৱা কিছুমান ৰিয়েকশ্যন য'ত অক্সিডেশ্যন প্লাছ ৰিডাকশ্যন দুইটা একেলগে হয়, সেইটোক কোৱা হয় ৰেডক্স ৰিয়েকশ্যন। দুইটা ৰিয়েকশ্যন একেলগে হ'লে এতিয়া ৰেডক্স ইয়াৰ এইটো ক'ৰ পৰা আহিছে চোৱা, এইটো RE মানে ৰিডাকশ্যন, RED এইটো মানে ৰিডাকশ্যন, আৰু OX মানে অক্সিডেশ্যন। চ' এই দুটা মিলি REDOX ৰেডক্স ৰিয়েকশ্যন বুলি কয়। চ' ইয়াত তোমালোকে চাব পাৰা, one reactant gets oxidized while other gets reduced during a reaction. That reactions are called oxidation reduction or redox reaction. সেইটো মনত ৰাখি ল'বা। তাৰ ৰেডক্স ৰিয়েকশ্যন কাক বোলে আৰু তাৰ এক্সাম্পলো আহে। চ' এক্সাম্পল আহিলে এটা এইটো লিখিবা ফাৰ্ষ্ট, এটা এইটো লিখিবা। এইটোত দেখুৱাই দিছে, এইটোত মই দেখুৱাই দিওঁ। জিংক অক্সাইড আছে আৰু Zn আছে। চ' এইটো ৰিডিউচ হৈছে, মানে অক্সিজেনটো আঁতৰি গ'ল, অক্সিজেন আঁতৰি গ'লে ৰিডাকশ্যন বুলি কয়। আৰু ইয়াত C লগত অক্সিজেন যোগ হৈছে, চ' ডেট ইজ কল্ড অক্সিডেশ্যন। চ' এইটো হ'ল ৰিডাকশ্যন আৰু এইটো অক্সিডেশ্যন। চ' দুইটা একেলগে হ'লে ৰেডক্স বুলি কয়। এই বস্তুটো মনত ৰাখিব। ইয়াৰ পিছতে জাষ্ট এইবিলাক থিয়ৰী হয়, এই দুটা পাৰ্ট তোমালোকে নিজে পঢ়ি ল'বা। কৰজন মানে লোহাত যেনেকৈ মামৰে ধৰা, সেইটো বস্তু কৰজন বোলে। আৰু ইয়াৰ যদি তোমালোকৰ ডেফিনেশ্যন আহে, চ' ডেফিনেশ্যনো লিখি ল'ব পাৰা। সেইটো লিখিবা, when a metal is attacked by substances around it such as moisture, acid, etc., it is said to be corrode and this process is called corrosion. How to remove corrosion সেনেকৈ আহিব পাৰে, যে corrosionটো কেনেকৈ দূৰ কৰিব পাৰি। তাৰ ভিতৰত এটা এক্সাম্পল হ'ল ব্লেক কোটিং অন চিলভাৰ এণ্ড গ্ৰীণ কোটিং অন কপাৰ আৰু এক্সাম্পল অফ corrosion। এইটো এক্সাম্পল হয়, এইবিলাকো এক্সাম্পলে হয়। ব্লেক কোটিং অন চিলভাৰ, গ্ৰীণ কোটিং অন কপাৰ are example of corrosion। আৰু এটা এক্সাম্পল হ'ল ৰাষ্টিং অফ আইৰণ। চ' corrosionৰ তিনিটা এক্সাম্পল, সেইটো হ'ল ৰাষ্টিং অফ আইৰণ ফাৰ্ষ্ট, ছেকেণ্ড ব্লেক কোটিং অফ অন চিলভাৰ এণ্ড থাৰ্ড গ্ৰীণ কোটিং অন কপাৰ। চ' এই তিনিটা এক্সাম্পল লিখি থৈ দিবা। তাৰপিছতো আছে ৰেঞ্চিডিটি। ইয়াৰ মিনিংটো হ'ল কিছুমান খোৱা বস্তু কেতিয়াবা বেয়া গোন্ধাই যায়, ডেট ইজ কল্ড ৰেঞ্চিডিটি। সেইটো কিয় হয়, যেতিয়া ইয়াত লিখা আছে when fats and oils are oxidized they become rancid and their smell and taste change। মানে সেই বস্তুটো চেঞ্জ হৈ যায়, বেয়া হৈ যায় খোৱা বস্তু। কিহৰ কাৰণে হয়, অক্সিডেশ্যনৰ কাৰণে। আৰু হাউ টু ৰিমুভ দিছ, টু প্ৰিভেণ্ট দিছ এণ্টি অক্সিডেণ্টছ আৰ এডেড টু ফুডছ কণ্টেইনিং ফেটছ এণ্ড অইল। এইটো হ'ল ফাৰ্ষ্ট, হাউ টু ৰিমুভ দিছৰ। ছেকেণ্ড হ'ল কিপিং ফুড ইন এয়াৰটাইট কণ্টেইনাৰ্ছ হেল্প টু শ্ল' ডাউন অক্সিডেশ্যন। ত' ছেকেণ্ডটো হ'ল মানে এইবিলাক এয়াৰটাইট কণ্ডিশ্যনাৰটো থৈ দিলেও একেই, মানে প্ৰিভেণ্ট কৰিব পাৰি। চ' এই দুটা হৈ গ'ল প্ৰিভেনশ্যন। চ' এইখিনি বস্তু জাষ্ট থিয়ৰী হয়, সেইটো কাৰণে তোমালোকে নিজে পঢ়ি ল'ব পাৰা। চ' ইয়াৰ নেক্সট ক্লাছটোত মই তোমালোকক ইয়াৰ এক্সাৰচাইজৰ কুৱেশ্যনবিলাক দি দিম।